বিজয়পুর বনগাঁওত জনপ্রতিনিধিলৈ বাট নাচাই রাইজে নির্মাণ করিলে বাহৰ দলং। গোৱালপাৰা জিলাৰ দুধনৈ বিধানসভা সমষ্টিৰ অন্তৰ্গত পদুপাৰা বজাৰৰ নিচেই কাষত থকা বিজয়পুৰ বনগাঁৱৰ বাহৰ দলংখনে জীয়াটো ভুগাইছে কেইবাখনো গাঁও ৰাইজক। আজি 30 বছৰ ধৰি কাম নহয়, এইটো কিমান মেৰামতি কৰি আছে কাম নহয়। এইবাৰ চকু চিন নাকা এইবাৰ চৰকাৰে আমাক, তেতিয়া আমি বিৰাট শান্তি পাম। চৰকাৰক কি আহ্বান জনাব? আহ্বান মানে এইটো দে আমি বিৰাট শান্তি পাম। বিগত 30 বছৰে জৰাজীৰ্ণ বাহৰ দলংখনেৰে যাতায়াত কৰিবলগীয়া হৈছে, সেয়েহে অৱশেষত উক্ত অঞ্চলৰ ৰাইজে জনপ্ৰতিনিধিলৈ বাট নাচাই নিজৰ গাঁঠিৰ ধন খৰচ কৰি নিৰ্মাণ কৰিলে উক্ত দলংখন। উক্ত অঞ্চলৰ ৰাইজে চৰকাৰক আহ্বান জনায় যে বাহৰ দলংখনৰ পৰিৱৰ্তে এখন পকী দলং নিৰ্মাণ কৰি দিয়ে যেন। এখন বিদ্যালয় আছে, এখন মক্তব আছে, আমাৰ ইফালৰ ৰাস্তাৰ উত্তৰফালে থকা বহুত ল'ৰা ছোৱালীয়ে আমাৰ স্কুলত পঢ়ে। কিন্তু এনেকুৱা এটা অৱস্থা হয়, কেতিয়াবা পানী আহিলে আমাৰ ল'ৰা ছোৱালীবিলাকে স্কুলত আহিব নোৱাৰা হয়, আমাৰ শিক্ষকবিলাকে আহিব নোৱাৰা হয়, যাৰ কাৰণে আমাৰ স্কুলত বহুত ক্ষতি হৈ আছে। আৰু পশ্চিমফালে উত্তৰফালে পদুপাৰা হাইস্কুল আছে, এম ই স্কুল আছে, তাতে এখন বজাৰ আছে। এই হ'লে বা দলংখন বেয়া হ'লে আমাৰ বহুত অসুবিধা, ল'ৰা ছোৱালীবোৰ স্কুলত যাব নোৱাৰে। এই বিষয়ত আমি কৰ্তৃপক্ষক বহুবাৰ জনাৰ ক্ষেত্ৰত আজিলৈকে আমাক কোনো পোৱা নাই। আচ্ছা, এই দলংখন কোনখন গাঁৱত অৱস্থিত? আমাৰ বিজয়পুৰ বনগাঁৱত অৱস্থিত। কোনখন পঞ্চায়ত? আমবাৰী গাঁও পঞ্চায়ত অন্তৰ্গত। ধূপধৰা পদুপাৰাৰ পৰা মীৰ ইছৰাফৰ ৰিপৰ্ট, জাগৰণ নিউজ।